আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ চ' আপোনালোকে জানে যে ইয়াৰ পূৰ্বতেও বহুবাৰ কোৱা হৈছে যে এম্প্লয়মেণ্ট এক্সেঞ্জৰ যিটো ৱেবছাইট আছে সেই ৱেবছাইটত আপোনালোকে ৰিৰেজিষ্টাৰ কৰিব লাগিব আৰু সেইটো মেণ্ডেটৰী হয় কিন্তু যদিওবা আপোনালোকক টাইম বান্ধি দিয়া নাই কিন্তু আপোনালোকে কৰিব লাগিব বুলি সেইটো কৈয়ে দিছিলে নতুনকৈ বহুতো বস্তু অপশ্যন তাতে অনা হৈছিলে যাৰ কাৰণে আপোনালোকে তাত ফিল আপ কৰাটো প্ৰয়োজন আছিলে যিসকলে ৰেজিষ্টাৰ কৰিছে তেওঁলোকেও ৰি ৰেজিষ্টাৰ কৰিব লাগিছিলে আৰু যিসকলে চাকৰি পাইছিলে তেওঁলোকে চাকৰি পোৱা বুলি তাতে মাৰ্ক কৰিবই লাগিব ছ' এতিয়া পুনৰবাৰ গাৰ্মেণ্টৰ ফালৰ পৰা লেটাৰ আহিছে আৰু এতিয়া আপোনালোকৰ মই এটা ডিপাৰ্টমেণ্টৰ দেখাইছোঁ এনেকুৱা লেটাৰ এনেকুৱা লেটাৰ আপোনালোকৰ সকলো বিভাগলৈ আহিব আৰু সকলো বিভাগৰ যিমানখিনি আপোনালোকে চাকৰি কৰি থকা লোক আছে সেয়া লাগে গেজেটেড হওক নন গেজেটেড হওক আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ যদি আপোনালোকৰ আছিলে আপোনালোকে এমপ্লইমেণ্ট এক্সেঞ্জত আপোনালোকে নিজৰ প্ৰ'ফাইলটো আপডেট কৰি পেলাই আপোনালোকে মানে কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছটো এমপ্লইড বুলি আপোনালোকে মাৰ্ক কৰিব লাগিব যদি আপোনালোকে চাকৰি পাইছিলে ইনফেক্ট যদি আপুনি এ পি এছ ইউ পাইছিলে আপুনিতো ধৰি লওক আৰু অন্যান্য চাকৰি আপুনি নিদিয়েই অ'কে বা সেই বস্তুটোৱে যদি এ পি এছ চিটো আপোনালোকে যদি এমপ্লয়মেণ্ট এক্সেঞ্জখন আপুনি যদি প্ৰডিউচ কৰে প্ৰুফ অফ মানে ডমিচাইল হিচাপত তেতিয়াও আপোনালোকে সেইখন মাৰ্ক কৰি ল'ব পাৰে ত' বাকী গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ কাৰণে এইখন দৰকাৰী চ' আপোনালোকে মাৰ্ক কৰিবই লাগিব আৰু এইটো মেণ্ডেটৰী হয় কাৰণ ডিপাৰ্টমেণ্টৰ পৰা আপোনালোকে ৰিৰেজিষ্টাৰ কেতিয়া কৰিছে সেইটো ডেটৰ সৈতে ভৰাই তেওঁলোকে ফৰ্মেটত ৰিপৰ্ট পঠাব লাগিব চ' মই এতিয়া জাষ্ট এটা ডিপাৰ্টমেণ্টৰ দিছোঁ ইয়াৰ পিছত আপোনালোকে অন্যান্য বিভাগবিলাকলৈও এই ছেইম লেটাৰ আপোনালোকৰ আহিব আৰু আপোনালোকে সেই হিচাপত আপোনালোকে পুনৰ ৰিৰেজিষ্টাৰ কৰি আপোনালোকে এমপ্লয় ষ্টেটাছটো আপডেট কৰি আপোনালোকে ৰিৰেজিষ্ট্ৰেশ্যনৰ ডেটটো তাত ভৰাই পঠিয়াব লাগিব চ' এইটো মেণ্ডেটৰী হয় এইটো নাভাবিব যে আপোনালোকে কৰিব নালাগে বুলি আপোনালোকে কৰিবই লাগিব চ' সঠিকভাৱে শুদ্ধকৈ আপোনালোকে ডাটাখিনি ভৰাব চ' লেটাৰখন চাই বহুত চ' এই লেটাৰখন আপোনালোকৰ পুনৰ ইছ্যু কৰা হৈছে ঊনত্ৰিছ এপ্ৰিল দুহেজাৰ চৌবিছত এইখন আপোনাৰ আহিছে কমিচনেৰেট অফ ফুড চিভিল ছাপ্লাইজ কনজিউমাৰ এফেয়াৰ্চ এণ্ড লিগেল মেট্ৰলজি গুৱাহাটী চ' আহিছে কাৰ পৰা কমিশ্যনাৰলে আৰু কালৈ দিয়া হৈছে সকলো জইণ্ট ডাইৰেক্টৰ আই চি ফুড পাব্লিক ডিষ্ট্ৰিবিউচন ডেপুটি ডিৰেক্টৰ বা ডেপুটি ডিৰেক্টৰ আই চি যিসকল হৈ আছে এচিষ্টেণ্ট ডিৰেক্টৰ এচিষ্টেণ্ট ডিৰেক্টৰ আই চি আৰু ছুপৰিনটেণ্ডেণ্ট চুপৰিনটেণ্ট আই চি অৰ্থাৎ সকলো চাব ডিভিজন ডিভিজন ডিষ্ট্ৰিক্ট আৰু জইণ্ট ডাইৰেক্টৰ অফিচ সকলোখিনিলৈ দিয়া হৈছে আৰু ছাবজেক্টটো হৈছে আপোনালোকৰ ছেভা চেটু প'ৰ্টেল ৰেফাৰেন্সখন দিছে আপোনালোকৰ চাওক ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেন ট্ৰেইনিং ৰিহাবাৰী অৰ্থাৎ এমপ্লয়মেণ্ট যি ডাইৰেক্টৰ অফিচ আছে তাৰ পৰা চ' ইয়াতে কি লিখিছে আপোনালোকে চাওক ৰেফাৰেঞ্চ টু দ্য ছাবজেক্ট চাইটেড হ'ব আই হেভ দা অনাৰ টু ফৰৱাৰ্ড দ্য লেটাৰ আণ্ডাৰ ৰেফাৰেঞ্চ ৱে আৰ দ্য ডাইৰেক্টৰেট অফ এম্প্লয়মেণ্ট এণ্ড ক্ৰাছমেণ্ট ট্ৰেইনিং আণ্ডাৰ দ্য স্কিল এম্প্লয়মেণ্ট ইমান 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 হেজ মডিফাইড ৰিডেভেলপ দা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম টু কালেক্ট মোৰ ডিটেইল ইনফৰ্মেশ্যন ফ্ৰম দা ৰে ৰেজিষ্টাৰ্ড কেণ্ডিডেটছ ছচ এছ এডুকেশ্যনেল কোৱালিফিকেশ্যন কাৰেণ্ট এম্প্লয়মেণ্ট ষ্টেটাছ ৱৰ্ক এক্সপিৰিয়েঞ্চ এক্সেট্ৰা চ' তেওঁলোকে কৈছে যে যি ইয়াৰ পূৰ্বতেও আপোনালোকে পাইছিলে ন'টিফিকেশ্যন যে যিটো এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিটো ৱেবছাইট হয় সেইটো ৰিডিজাইন কৰা হৈছে ৰিডিজাইন কৰি পেলাই তাতে বহুতো অপশ্যন আনিছে নতুনকৈ যে আপোনালোকে একদম তন্নতন্নকৈ চব বস্তু ভৰাব পাৰে যে আপোনালোকে কি পঢ়িছে কোনটো ষ্ট্ৰীমত পঢ়িছে কোনটো ছাবজেক্ট পঢ়িছে বা ধৰি লওক কাম কৰি আছে ক'ত কৰিছে তেনেকুৱা ধৰণৰ সকলোখিনি বস্তু ছ' এতিয়া কৈছে যে অল ৰেজিষ্টাৰ্ড কেণ্ডিডেটছ আৰু তাৰ আগতে মই কৈ লওঁ যে তেওঁলোকে কৈছিলে যে সকলো মানুহে ৰি ৰেজিষ্টাৰ কৰিব লাগিব ৰি ৰেজিষ্টাৰ এইকাৰণেই যে সকলো মাইনু ডিটেইলখিনি তেওঁলোকে ভৰাব পাৰিব প্লাছ যিখিনিয়ে নতুনকৈ চাকৰি পালে সেয়া লাগে এ ডি আৰ ই থ্ৰু দি হওক লাগে আপোনালোকৰ এ পি এছ চি থ্ৰোদি হওক লাগে আপোনালোকৰ পুলিচ হওক এনিথিং চ' তেওঁলোকে এমপ্লয়মেণ্ট ষ্টেটাছটো আপডেট কৰি দিব পাৰে যাতে গভমেণ্টেও গম পায় যে কিমান মানুহ আনএমপ্লয়ড হৈ আছে বা কিমানখিনিয়ে চাকৰি পালে চ' এতিয়া কৈছে যে অল ৰেজিষ্টাৰ্ড কেণ্ডিডেটছ নাও এমপ্লইড ইন ইৰ ডিষ্ট্ৰিক্ট চাব ডিভিজন আণ্ডাৰ কমিছনাৰেট অফ ফুড পাব্লিক ডিষ্ট্ৰিবিউচন কনজিউমাৰ এফেয়াৰ্চ এণ্ড লিগেল মেট্ৰ'লজি নিড টু আপডেট ডে এমপ্লয়মেণ্ট ষ্টেটছ ইন ডা চিভাৰ্চ পৰ্টেল চ' এতিয়া কথা হৈছে যে ফুড পাব্লিক যিটো ডিপাৰ্টমেণ্ট আছিলে এফ পি ডি ডিপাৰ্টমেণ্টৰ আণ্ডাৰ যিমানখিনি মানুহে চাকৰি পাইছিলে সেয়া লাগে আপোনালোকৰ ছাব ইনপেক্টৰছ হওক লাগে আপোনালোকৰ জুনিয়ৰ এচিষ্টেণ্টছ হওক আপোনালোকে গ্ৰেড ফ'ৰৰ হওক এনি কাইণ্ড অফ পাৰ্চন হু ৱেল এমপ্লয়ীড আণ্ডাৰ কমিচনাৰেট অফিচ অ'কে কমিশ্নাৰ অফিচৰ আণ্ডাৰ আপোনালোকে যিসকলে মানে ফুড ছাপ্লাই ডিপাৰ্টমেণ্টত আপোনালোকে যিখিনি মানুহে মানে আপোনালোকে চাকৰি পাইছিলে সকলোৱে নিজৰ নিজৰ এমপ্লয়মেণ্ট ষ্টেটাছ আপোনালোকে মানে ইন শ্বৰ্ট আপোনালোকে যিখন এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৱেবছাইট আছে তাত গৈ আপোনালোকে ৰিৰেজিষ্টাৰ কৰিব লাগিব আৰু বাধ্যতামূলকভাৱে আপোনালোকে নিজৰ এমপ্লয়মেণ্ট ষ্টেটাছটো মানে চাকৰি কৰি থকা বুলি আপোনালোকে আপ মানে আপডেট কৰিব লাগিব সেইটো মনত ৰাখিব দে হে টু দে হেভ টু আপডেট দোৰ প্ৰফাইল অমপ্লয়মেণ্ট ষ্টেটাছ বাই ৰিৰেজিষ্টাৰিং ইন দ্যবাচিত পৰ্টেল ছ' ডেট দিছ ডাইৰেক্টৰেট কেন অপটেইন দি এপ্ৰপ্ৰিয়েট ডাটা অফ এমপ্লইড কেণ্ডিডেটছ এমং দ্য ৰেজিষ্টাৰ্ড জব চিকাৰ্ছ ইন আছাম চ' ইয়াতে চাওক ইয়াতে আৰু এটা খেল আছে মই আপোনালোকক মই কৈছোঁ সেইটো মই ধৰিব মানে ইয়াতে দুটা অপশ্যন আহিব এতিয়া বস্তুটো হৈছে দে হেভ টু আপডেট দেয়াৰ প্ৰফাইল আৰু এমপ্লয়মেণ্ট ষ্টেটাছ বাই ৰিৰেজিষ্টাৰিং চ' আপোনালোকে প্ৰফাইলটো আপডেট কৰিব লাগিব এমপ্লয়মেণ্ট ষ্টেটাছো আপডেট কৰিব লাগিব এতিয়া আপডেট কৰিলে কি হ'ব ডাইৰেক্টৰেট কেন অপটেইন দি এপ্ৰোপ্ৰিয়েট ডাটা অফ এমপ্লয়ড কেন মানে কোন কোন এমপ্লইড হ'ল আৰু কোন কোন এমপ্লয়দ ধৰি লওক হোৱা নাই সেই গোটেই বস্তুখিনি যাতে গম পায় ডাইৰেক্টৰ অফিচে অ'কে বা কমিশ্যনাৰ অফিচে চ' সেই বস্তুটো কৰিলে দুটা বস্তু কি হ'ব যে যোনে চাকৰি কিমানজনে চাকৰি পালে কিমানজনে নাই পোৱা সেইটো ওলাব দ্বিতীয় কথা আপুনি যদি এইবাৰ পৰীক্ষা দিছে আপুনি দহ নম্বৰ নাপাব যদি সেই দহ নম্বৰটো দিবলৈ যায় কাৰণ আপুনি অলৰেডি চাকৰি কৰি আছে দহ নম্বৰটো দিব নোৱাৰে বাৰু সেইটো পিছৰ কথা বাট জাষ্ট কৈছোঁ কথাটো এইটো এটা ডিটেইল কালেক্ট কৰা এটা প্ৰচিডিঅ'ৰ হ'ব পাৰে চ' ইয়াতে লৈছে যে ইন দিছ ৰিকাৰ্ড ইজ ৰিকুৱেষ্টেড কাইণ্ডলি টু চল্ভ টু ইনফৰ্ম অল দ্য নিউলি ৰিক্ৰুটেড কেণ্ডিডেটছ ইন আণ্ডাৰ আণ্ডাৰ ইয়ৰ জুৰিছডিকশ্যন টু আপডেট দিয়াৰ প্ৰফাইজ ইন দ্য চেভাছ এইটো প'ৰ্টেল প্ৰভাইডিং দিয়াৰ কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ চ' সকলোকে মানে ফুড ছাপ্লাই ডিপাৰ্টমেণ্টৰ আণ্ডাৰ যিমান মানুহে চাকৰি পাইছিলে আপোনালোকে সেয়া লাগিলে এছ আই হ'ব পাৰে গ্ৰেট থ্ৰী গ্ৰেট ফৰ এনিথিং আপোনালোকে ছেৱা ছেটত গৈ ৰিৰেজিষ্ট্ৰেশ্যন কৰক আৰু এমপ্লয়মেণ্ট ষ্টেটাছটো আপোনালোকে আপডেট কৰক ফাৰ্ডাৰ ইট ইজ ৰিকুৱেষ্টেড টু ফাৰ্নিছ ডেটা অ'ৰ ইনফৰমেশ্যন অফ দ্য এপইণ্টিজ টু আণ্ডাৰ চাইন উইডিন ফিফটিন ডেইজ এজ পাৰ ফৰ্মেটিং মেন চ' কোন কোন মানুহ এপইণ্টমেণ্ট হৈছিলে গোটেইখিনি ডেটা তেওঁলোকে বিচাৰিছে চ' এইখন পূৰ্বৰ যিখন চিঠি এমপ্লয়মেণ্ট ডাইৰেক্টৰ অফিচৰ পৰা অহা এইখন পোন্ধৰ ফেব্ৰুৱাৰীত আছিলে ছ' এইখন দিয়া হৈছে আপোনালোকে চাওক ফাৰ্নিচিং অৱ এমপ্লয়মেণ্ট ডিটেইল চ' ইয়াতে দিছে যে আই ডাউ আ ইনফৰ্ট মিনি আন এপ্লইড ডিউথ অফ আামৰ এপইণ্টে ইন দা লাষ্ট টু ইয়াৰ্ছ এগেন ডিফাৰেণ্ট পষ্ট কেডাৰ্ছ টু ভেৰিয়াৰ ৰিক্ৰুটমেণ্ট প্ৰচেছ আণ্ডাৰ ইমান মেনি অফ দি ৰিক্ৰুটেড কেণ্ডেড ৱাৰ আণ্ডাৰ অব্লিকেশ্যন টু বি ৰেজিষ্টাৰডি ই ল'কেল এম্প্লয়মেণ্ট এক্সচেজ অফ আম বিফৰ এপ্লাইং ৰিপেয়াৰিং ফৰ এনি ৰিক্ৰুটমেণ্ট একজামিনেশ্যন ইট ইজ টু বি মেনচন ডে ডাইৰেক্টৰট অফ এম্প্লমেণ্ট এণ্ড কাষ্টমেণ্ট ট্ৰেইনিং আণ্ডাৰ হেভ ৰিডেভেলপ দা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম টু কালেক্ট মোৰ ডিটেইল ইনফৰ্মেশ্যন ফ্ৰম দা ৰেজিজষ্টাৰ্ড কেণ্ডিডেট চাছেছ এ এডুকেচনেল কোৱালিফিকেশ্যন কাৰপ্লাইটছ এইখিনি বস্তু যে গোটেইখিনি আপোনালোকে আপডেট কৰিব লাগে চ' সেইটোৱে আৰু বস্তু মেইন কথাখিনি এইখিনি চ' কেনেকৈ আপডেট কৰিব এইবিলাকখিনি আপোনালোকে জানেই বাৰু এইটো ছ' এইটো অফিচে এইটো ফৰ্মেটত পঠিয়াব কোন কোন সোমাইছে চাকৰিত এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰৰ সৈতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কেতিয়া কৰিলে সেইটো উইথ ডেট তেওঁলোকে পঠিয়াব লাগিব চ' আপোনালোকৰ এইটো মেণ্ডেটৰী হয় আপডেট কৰিবই লাগিব চ' ইয়াত দেখিলে আপোনালোকে বৰ্তমান ফুড ছাপ্লাই ডিপাৰ্টমেণ্টত আপোনালোকৰ আহিছে চ' যিসকল আপোনালোকে ছাপ্লাই ডিপাৰ্টমেণ্টত পাইছিলে মেজৰ আপোনালোকৰ আছিলে ছাব ইনস্পেক্টৰ ফুড চিভিল ছাপ্লাই আছিলে আগতে গ্ৰেড থ্ৰী আছিলে জুনিয়ৰ ষ্টুডেণ্ট আছিলে আপোনালোকৰ গ্ৰেড ফ'ৰৰ আছিলে এম টি এছ ত' সেইখিনি আপোনালোক সোমাইছিলে চ' ইয়াৰ বাদেও আৰু কিবা প'ষ্ট যদি আছিলে মই নাজানো চ' এইকেইটা প'ষ্ট মেজৰ প'ষ্ট আছিলে সোমাইছিলে বহুখিনি মানুহ আপোনালোকে সোনকালে কৰিব লাগিব আপোনালোকে এইখিনি পোন্ধৰ দিনৰ ভিতৰত যিহেতু ৰিপৰ্ট ছাবমিট কৰিব কৈছে চ' আপোনালোকে সোনকালে ৰিৰেজিষ্টাৰ কৰি লওক ৰিৰেজিষ্টাৰ কৰি আপোনালোকৰ অফিচৰ পৰা এইবিলাক ৰিপৰ্ট পঠিয়াব বাৰু কিন্তু ৰিৰেজিষ্ট্ৰেন কৰাটো মেণ্ডেটৰী আৰু সেইটো আপোনালোকে কৰিব লাগিব চ' ঠিক একেই প্ৰচিডিউৰত যিখিনি অন্যান্য অফিচবিলাক আছে সেই অফিচলৈও চেম আহিব চ' আপোনালোকে আগতীয়াকৈ ৰিৰেজিষ্টাৰ কৰি থোৱাটো ভাল মোৰ হিচাপত কাৰণ টাইম নালাগে ন অলপমান টাইম লাগিব খালী খুলি নতুন অপশ্যনখিনি আপোনালোকে কৰিব আৰু এমপ্লয়ীত ষ্টেটাছটো আপোনালোকে আপডেট কৰি দিব চ' সিমানখিনিহে কাম আৰু বেলেগতো একো নাই ছ' ইমানেই আছিলে থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ' এটা আকৌ লগ পাম আজিলৈ ইমানেই